Moina Nayakৰ ঘৰত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী উপস্থিত লেপেটকটা সাবাগিছাত ঘৰ Moina Nayakৰ ঘটনা সন্দৰ্ভত তদন্তৰ ঘোষণা কৰিছে কেন্দ্ৰীয় মন্ত্ৰী গৰাকীয়ে ফেক্টৰী পৰিদৰ্শন দণ্ডাধীশৰ জৰিয়তে তদন্ত ঘোষণা কৰা হৈছে শীঘ্ৰে পৰিয়ালৰ লোকক 13,33,000 টকা দিয়াৰ প্ৰতিশ্ৰুতি দিয়া হৈছে এটা স্থায়ী চাকৰি প্ৰদান কৰা হ'ব Moina Nayakৰ পৰিয়ালক আমি পুনৰবাৰ জনাইছো Moina Nayakৰ ঘৰত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী উপস্থিত হয় লেপেটকটা সাবাগিছাত ঘৰ Moina Nayakৰ এই ঘটনা সন্দৰ্ভত তদন্তৰ ঘোষণা কৰা হৈছে ফেক্টৰী পৰিদৰ্শন দণ্ডাধীশৰ জৰিয়তে তদন্ত ঘোষণা কৰা হৈছে শীঘ্ৰে পৰিয়ালৰ লোকক 13,33,000 টকা দিয়াৰ প্ৰতিশ্ৰুতি দিয়া হৈছে আকৌ এবাৰ এটা স্থায়ী চাকৰি প্ৰদান কৰা হ'ব Moina Nayakৰ পৰিয়ালক কৈলৈ পিনে মই অসমৰ মুখ্যমন্ত্ৰী নাগৰিয়াক যোৱাকালি লগ কৰিছিলোঁ দিল্লীত আৰু কৈছিল তেওঁৰ চিকিৎসাৰ কাৰণে যিখিনি পৰা যায় চৰকাৰ ফালৰ পৰা কৰিব লাগিব কিন্তু ইতিমধ্যে মেনেজমেণ্টে কৈছে যে যিখিনি চিকিৎসাত খৰচ হ'ব গোটেইখিনি তেওঁলোক বহন কৰিব আৰু আমি কোৱা হৈছে যে তেওঁ যদি ভাল হৈ যায় আৰু চাকৰি কৰিব বিচাৰে তেতিয়া কাৰণ অস্থায়ী শ্ৰমিক আছিল তাই আৰু সেইকাৰণে পাৰ্মেণ্ট যদি দিবলগীয়া হয় দিয়া হ'ব আৰু তেওঁ ভাবে যে নহয় মোৰ ঘৰৰ কোনোবা এজনক দিব লাগে পাৰ্মেণ্ট চাকৰি এটা দিয়াৰ কাৰণে ইতিমধ্যে সিদ্ধান্ত এটা লোৱা হৈছে আৰু আমি ইতিমধ্যে হিচাপ কৰি চাইছোঁ প্ৰায় 13,33,000 টকা এটা দিয়াৰ কাৰণে ইতিমধ্যে আমাৰ প্ৰশাসন ফালৰ পৰা সিদ্ধান্ত লৈছে কাৰণ তেওঁৰ বয়সটো একেবাৰে কম 24 বছৰ কাৰণ তেওঁ 60 বছৰলৈকে চাকৰি কৰিলেহেঁতেন আৰু সেই 60 বছৰ চাকৰি কৰোঁতে যিমান পইচা পাব ঠিক তেনেকৈ হিচাপ কৰি এটা ওলোৱা হৈছে প্ৰায় 13,33,000 টকাৰ এইখিনি দিয়াৰ কাৰণে ইতিমধ্যে সিদ্ধান্ত আমি লৈছোঁ যদি মতা মানুহ থকা হ'লে এইটো ঘটনা কেতিয়াও নহ'লহেঁতেন কাৰণ ছোৱালী হোৱাৰ কাৰণে চুলি অলপ দীঘল আছিল আৰু সেইকাৰণে এই ঘটনাটো ঘটিবলৈ পাইছে এবাৰ বিজনীত এক অঘটন সংঘটিত হৈছে দহ খাৱৈত সোমালগৈ এখন চাৰিচকীয়া বাহন উলুবাৰী পুৰাকলা পথৰ অৱস্থাত বা পথেৰে গৈ থকা সময়তে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত থকা খাৱৈত সোমাই যায় এখন ছুইফ্ট ডিজায়াৰ বাহন এই ভয়ংকৰ দুৰ্ঘটনাটোত কথম্পি প্ৰাণ ৰক্ষা পৰে চালকসহ আৰোহীসকলৰ অৱশ্যে দুৰ্ঘটনাটোত আহত হৈছে বাহনখনত থকা চালক সঞ্জিত চৰকাৰ ৰঞ্জিত বিশ্বাস সঞ্জয় মজুমদাৰ ৰবি চৰকাৰ আৰু বিশ্বজিৎ মণ্ডল স্থানীয় ৰাইজে ট্ৰেক্টৰৰ সহায়ত দ খাৱৈৰ পৰা উদ্ধাৰ কৰে চাৰিচকীয়া বাহনখন অসমত ইয়াৰ পূৰ্বে বহুকেইটা অঘটন সংঘটিত হৈছে চলন্ত অৱস্থাতেই তীব্ৰ গতিত গৈ খাৱৈ বা নদীত সোমাই গৈ বাহন আৰু তাৰপাছত বহু লোকৰ প্ৰাণ গুচি যায় আৰু একো একোটা জীৱন ধ্বংস হৈ যায় একো একোটা পৰিয়াল ধ্বংস হৈ যায় এবাৰ সৌভাগ্যৰ বিষয় যে হতাহত হোৱাৰ বাহিৰে কোনো লোকৰ মৃত্যু হোৱা নাই কিন্তু এক ভয়ংকৰ দুৰ্ঘটনা বিজনীত সংঘটিত হৈছে এই সময়ত দৃশ্য চাওক কেনেধৰণে এই গাড়ীখন গৈ পানীৰ মাজত সোমাল গৈ আৰু পানীৰ মাজত সোমাল কিন্তু কথম পিহে ৰক্ষা পৰিল কাৰণ পানীৰ গভীৰতা কম আছিল সেই খাৱৈটো কম দ আছিল বাবেই জীৱন ৰক্ষা পৰিছে চালকসহ আৰোহীসকলে যদি কিবা কাৰণত নৈ বা আন আন পানীৰ অঞ্চল হ'লহেঁতেন তেনেহ'লে হয়তো জীৱন নাশ হৈ গ'লহেঁতেন সেই আশংকাও কৰা হৈছে বিভিন্নজনৰ তৰফৰ পৰা এয়া হ'ল উলুবাৰী পুৰাকলা পথেৰে গৈ থকা সময়তে নিয়ন্ত্ৰণ হেৰুৱাই পথাৰৰ দাঁতিত থকা খাৱৈত সোমাই যোৱা এই ছুইফ্ট ডিজায়াৰ বাহনখনৰ খবৰ এই ভয়ংকৰ দুৰ্ঘটনাটোত কথম পিহে প্ৰাণ ৰক্ষা পৰে চালকসহ আৰোহীসকলৰ বিজনীৰ এই ঘটনা অৱশ্যে দুৰ্ঘটনাটোত আহত হৈছে বাহনখনত থকা চালক সঞ্জিত চৰকাৰ ৰঞ্জিত বিশ্বাস সঞ্জয় মজুমদাৰ ৰবি চৰকাৰ আৰু বিশ্বজিৎ মণ্ডল পাছত স্থানীয় লোকসকলে টানি টানি এই গাড়ীখন খাৱৈৰ পৰা উদ্ধাৰ কৰে ট্ৰেক্টৰৰ সহায় লোৱা হ'ল ট্ৰেক্টৰত ৰছী লগাই এই ছুইফ্ট ডিজায়াৰ বাহনখন এই খাৱৈটোৰ পৰা উদ্ধাৰ কৰা হ'ল কিন্তু এক ভয়ংকৰ দুৰ্ঘটনা আছিল কিবা কাৰণত যদি এই খাৱৈটোৰ পানীৰ দ গভীৰ হ'লহেঁতেন তেনেহ'লে হয়তো মৃত্যু হোৱাৰো আশংকা আছিল এই লোককেইজনৰ আমি বেদবাৰীৰ পৰা ফুলবুং যাই আছিলোঁ জলপেছত মানে ডব্লিউ বি তো হঠাৎ কৰি মানে আমাৰ গাড়ীৰ সন্মুখত আছিল এখেতে তো আমি যাই আছোঁ তো গাড়ীটো মানে ইফালৰ পৰা সিফালে আনকণ্ট্ৰল হৈ কেনেকৈ মানে খুন্দা খাই আৰু পুখুৰীত পৰি গ'ল সেইখিনি আৰু ঘটনা কিমানজন আছিল মানুহ আছিল পাঁচজন ক'ত গৈ আছিল আমি যাই আছিলোঁ জলপাইগুৰি জলপাইগুৰি মানে কিবা আঘাত পাইছে নেকি কাবাই আঘাত পাইছে অলপ অলপ মানে মানুহজনে ঠিক আছে আৰু বৰাকৰ ঐতিহ্যমণ্ডিত ভুৱন পাহাৰক নতুন অভয়াৰণ্য হিচাপে ঘোষণা ৰাজ্য চৰকাৰৰ কাছাৰ জিলাৰ ঢলাই সমষ্টিৰ মইনাৰ খালৰ ভুৱন পাহাৰত 320 বৰ্গ কিলোমিটাৰ এলেকাত গঢ়ি তোলা হ'ব নতুন অভয়াৰণ্য ইতিমধ্যে কাছাৰৰ উপায়ুক্তক এলেকা পৰিদৰ্শন কৰি বিস্তৃত প্ৰতিবেদন দাখিলৰ বাবে বিজ্ঞপ্তিত নিৰ্দেশ দিছে ৰাজ্যপাল জগদীশ মুখীয়ে ভুৱন পাহাৰ সংৰক্ষিত বনাঞ্চলক অভয়াৰণ্য ঘোষণা কৰাৰ বাবে শিলচৰৰ সাংসদ ডঃ ৰাজদীপ ৰয়ে যোৱা 29 জানুৱাৰীত এক পত্ৰ প্ৰেৰণ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দৃষ্টি আকৰ্ষণ কৰিছিল ইয়াৰ পিছতেই যোৱা 19 জুলাইত ভুৱন পাহাৰ সংৰক্ষিত বনাঞ্চলক অভয়াৰণ্য হিচাপে ঘোষণা কৰি বিজ্ঞপ্তি জাৰি কৰে ৰাজ্যপালে
ডিগবুর ইন্ডিয়া ক্লাবত নিতু চক্রবর্তী নেতৃত্বত ফেশন আইকন অফ আসাম সিজন 2022 মিস মিস্টার কিডস আর টিনসর ফেশন শো সফলভাবে অনুষ্ঠিত হয়ে যায়। কণ কণ শিশুসকলের নবপ্রজন্মর যুবক যুবতীসকলের মাজত সৌন্দর্যর চর্চার ভিতর এদিন এক নিজস্ব প্লেটফর্ম তৈয়ার করার এক প্রয়াস এনেধরণেই চলা হয়েছে আর নিজের নাম উজ্বলার প্রয়াসেই এই প্লেটফর্মখন প্রদান করা হয়েছে। আর ডিগবুত অনুষ্ঠিত হয় এই প্রতিযোগিতা ডিগবুত অনুষ্ঠিত হওয়া এই ফেশন শো প্রতিযোগিতাত ডিব্রুগড় তিনিচুকীয়া মাকুম জাগুন মার্গারিটা লিডু আদিকে ধরে বিভিন্ন প্রান্তর পর সর্বমুঠ 70 প্রতিযোগীয় অংশগ্রহণ করে। আসামর সেকেন্ড সিজন পাতি আছো আমার ডিগবুত ইন্ডিয়া ক্লাবত। লাস্ট সিজন আমার হয়েছিল তিনচুকীয়া নাট্য মন্দিরত। আমার প্রোডাকশন হয়েছে বেস্ট ব্রিগেড প্রোডাকশন। আমি ইয়াত আজি ক্যাটেগরি ছটা ক্যাটেগরি রাখিছো, কিডস এ বয়েজ, কিডস বি গার্লস এন্ড টিনস মিস আর মিস্টার আর মিসেস ক্যাটেগরি এইখানে রাখিছো আর অর্গেনাইজ করেছে। আর ইয়ার সময় হয়েছে এটির বাতর বিদায় লওয়ার। নমস্কার। খবর।